Live wireless, Swagatam studio ma papori. Yar pratham tu khobar. Krishnai pet kotar aroki guli salona. Aroki guli tini gurpilale tini opohoron kariye. Lokhipur Boguanor ezon bebohai opohoron korisil. Opohoron kari dolje. Krishnai opohoron kari dolju atma gupon koriyasil. Pet kotar eta ghorot. Ghoror goraki logote aroki griptar korise tini oporhito. Opohoron kari astroi luwa ghoror goraki naam huse Rabiul Alam. Kintu rohosyojonok bhabe etialeke aroki uddhar korbo para nai oporhito lokjonok. অপহৰিতৰ সন্ধানত আৰক্ষী অভিযান অব্যাহত ৰাখিছে শুকুৰবাৰৰ নিখাৰ প্ৰায় চলি আছে কৃষ্ণাই আৰক্ষীৰ ধাৰাবাহিক অভিযান পুনৰ কৈছো কৃষ্ণাই পেটকটাত আৰক্ষীৰ গুলীচালনা তিনি অপহৰণকাৰী লক্ষীপুৰ বগুৱানৰ এজন ব্যৱসায়ীক অপহৰণ কৰিছিল এই তিনি অপহৰণকাৰীয়ে কৃষ্ণাৰ অপহৰণকাৰী দলটো আত্মগোপন কৰি আছিল পেটকটাৰ এটা বাহগৃহত ঘৰগৰাকীৰ লগতে আৰক্ষীয়ে তিনি অপহৰিতক গ্ৰেপ্তাৰ কৰিছে অপহৰণকাৰী আশ্ৰয় লোৱা ঘৰগৰাকীৰ নাম হৈছে ৰবিউল আলম কিন্তু ৰহস্যজনকভাৱে ইতিয়ালৈকে আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই অপহৰিত লোকজনক অপহৰিতৰ সন্ধানত আৰক্ষীৰ অভিযান অব্যাহত আছে শুকুৰবাৰৰ নিখাৰ প্ৰা চলি আছে কৃষ্ণাৰ আৰক্ষীৰ ধাৰাবাহিক অভিযান আৰু আৰূপ নাথৰ হৈতে সংযুক্ত হৈছো অৰূপে আমাক আৰু অধিক জনাব পাৰিব অৰূপ আপোনাৰ ওচৰলৈ আহিছো কিন্তু ইমানখিনি কথা আমি ইতিমধ্যে জানিলো অৰূপ যে তিনি অপহৰিতক যেতিয়া গুলি চালনা কৰিব লগা হল আৰক্ষী জালত পৰিল কিন্তু যি গৰাকী অপহৰণ কৰিছিল সেই গৰাকী ব্যৱহাৰী সন্ধান ইতিয়ালৈকে আৰক্ষী উলিয়াব পৰা নাই অৰূপ নিশ্চয়কৈ পাপৰি যিগৰাকী লোকক আচলতে অপহৰণ কৰিছে আৰু যিজন লোক আচলতে লক্ষীপুৰ থানাৰ অন্তৰ্গত যি বগুৱানৰ ওচৰৰ এজন লোক যিগৰাকী ব্যৱসায় আচলতে কৃষ্ণাইৰ পৰা অপহৰণ হৈছিলে আৰু তেখেতক আচলতে কেইদিনমান পূৰ্বে কৃষ্ণাইৰ পৰা অপহৰণ কৰা হৈছিলে আৰু যি অপহৰণকাৰী দল আছিলে এই অপহৰণকাৰী দলটো আচলতে বিভিন্ন ঠাইত ঘূৰি ফুৰিছিলে আৰু সেই কথা আৰক্ষীয়ে তথ্য লাভ কৰিছিলে আৰু সেই তথ্যৰ সন্ধানতে আচলতে যোৱা নিশা কৃষ্ণাইৰ নিকটৱৰ্তী যি কাণ যি অঞ্চল আছে এটা এখন গাঁও আছে আচলতে সেই গাঁওখনত অভিযান চলাইছিলে আৰু সেই অভিযান চলাই পেটকাটা বুলি এখন গাঁও আছে এই গাঁওখন অভিযান চলাইছিলে আৰু এটা ঘৰত যি অপহৰণকাৰীকেইজন থকা সন্দেহ প্ৰকাশ কৰিছিলে আৰু তাত আৰক্ষীয়ে সন্দেহ কৰিছিলে যে যিজনক অপহৰণ কৰিছিলে সেই অপহৰণ কৰা ব্যক্তিজনো তাত থাকিব পাৰে বুলি সন্দেহ কৰিছিলে আৰু আৰক্ষীয়ে নিশাই গোটেই ঘৰটো সমগ্ৰ ঘৰটো ঘেৰি ধৰিছিলে আৰু অভিযান চলাইছিলে তেনেতে আচলতে আৰক্ষীৰ যি ভেদ আৰক্ষীৰ যি তেখেতসকলক আত্মসমৰ্পণ কৰিব কৈছিলে কেতিয়াই কিন্তু আৰক্ষীৰ কথা নামানি দলটোৱে পলায়নৰ চেষ্টা কৰিছিলে আৰু তেতিয়া আৰক্ষীয়ে কেইবাজাৰ গুলী চালনা কৰিব লগা হৈছিলে অৱশেষত আচলতে চাৰিজনকৈ লোকক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে কিন্তু এটা কথা স্পষ্ট পাপৰি যিগৰাকী লোক আচলতে অপহৰণ হৈছিলে সেই লোকজন এক তথ্যত আমি লাভ কৰিছোঁ আৰক্ষী সূত্ৰৰ পৰা যিজন লোক আচলতে তেওঁক মেঘালয়ত হয়তো ৰাখিব পাৰে ইয়াত নাই কিন্তু চাৰিজন লোকক যিহেতু গ্ৰেপ্তাৰ কৰা আটক কৰা হৈছে গতিকে এই চাৰিজন লোকৰ স্বীকাৰোক্তিৰ ভিত্তিত হয়তো কম সময়ৰ ভিতৰতে অপহৰণ যিজন ব্যৱসায়ী আছে ব্যৱসায়ীজনক উদ্ধাৰ কৰিব পাৰে আৰক্ষীয়ে কিন্তু যিটো অঞ্চলত গুলীচালনা ঘটনা হ'ল নিশা এডিচনেল এছ পি অতিৰিক্ত আৰক্ষী অধীক্ষক মৃণাল ডেকাৰ নেতৃত্বত অভিযান চলিছিল আৰু তেখেতৰ নিৰ্দেশতে আচলতে কেইবাজাৰ গুলীচালনা সংঘটিত হৈছিলে আৰু সমগ্ৰ অঞ্চলটোৰ আচলতে এতিয়া চাঞ্চল্য বিৰাজ কৰিছে পাপৰি আৰু ধন্যবাদ জনাইছো আৰু এইখিনিতে অৰূপে আমাক জনালে যিগৰাকী ব্যৱসায়ীক অপহৰণ কৰা হৈছিল সেইগৰাকী ব্যৱসায়ীক হয়তো মেঘালয়ত ৰখা হৈছে আৰু কিছু সময় পিছত জানিব পৰা যাব বাকী তিনি অপহৃতক ইতিমধ্যে যিহেতু আৰক্ষীয়ে আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিছে আৰু তাৰে ভিত্তিতে আৰু হয়তো কিছু সময় পিছতে সকলোবোৰ তথ্য আহি পৰিব যে যিগৰাকী অপহৰণ কৰা হৈছিল সেইগৰাকী হয়তো মেঘালয়ত ৰখা হৈছে কিন্তু আমি এই মুহূৰ্তত যিটো ঘটনা আমি জনালোঁ যিটো ঘটনা সংঘটিত হ'ল তিনি অপহৰণকাৰীৰ লগতে ঘৰৰ গৰাকীকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে লক্ষীপুৰ বগুৱানৰ ব্যৱসায়ীক অপহৰণ কৰিছিল এই দলটোৱে